নমস্কার, মই তৃষ্ণাৰ পুনৰ মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক একেবাৰে নতুন ফুল এটা দেখাবলৈ পাই বহুতেই মই সুখী। মোৰ বাবে একেবাৰে নতুন, আপোনালোকে হয়তো আগতে দেখিছে যদি মই নাজানো। এয়া হৈছে হিবিস্কাছৰ কেটেগৰী এটা খুব ধুনীয়া ফুল, হাৰ্টলিফ হিবিস্কাছ বুলি কয়। নামটো ময়ো আগতে নাজানিছিলোঁ, আজি মই জানিছোঁ, নামো জানিছোঁ আৰু ফুলো দেখিছোঁ। ইয়াৰ পাতটো একেবাৰে ভেন্দি গছৰ দৰে, আৰু ভেন্দি গছৰ দৰে পাতটো চুবলৈও অলপ খকচা, কিন্তু ফুলটো ইমানেই সুন্দৰ, ইমানেই ধুনীয়া। ইয়াৰ গুৰিটো দেখুৱাইছোঁ আপোনালোকক। 5-6 ফুট ওখ হৈছে পাতটো, ছেম ভেন্দি গছৰ দৰে ইমান সুন্দৰ। মই দূৰৰ পৰা দেখি ৰ'বলৈ নোৱাৰিলোঁ, গাড়ীৰ পৰা নামি গৈ ইয়াৰ ফটো ল'লোঁ, আৰু মোক দেখি ছিকিউৰিটি গাৰ্ডে খেদা মাৰি আহিল ওচৰত। মই ক'লোঁ কেৱল ফটো উঠাইছোঁ মোৰ বন্ধু বান্ধৱীসকলক দেখুৱাবলৈ, আৰু মই আপোনালোকৰ লগত শ্বেয়াৰ নকৰি নোৱাৰিলোঁ। কিন্তু এটা কথা কওঁ, যদি কাৰোবাক লাগে মোৰ সৈতে যোগাযোগ কৰিব পাৰে। মই ইয়াৰ ডাল তাৰ পৰা কিনি লৈ আহিছোঁ। কাৰোবাক যদি লাগে, যদি বচাব পাৰোঁ, আপোনালোকে মোৰ সৈতে আগতীয়াকৈ যোগাযোগ কৰি ৰাখিব লাগিব। আৰু মই তেখেতসকলৰ ফোন নাম্বাৰ আনিছোঁ, পুনৰ যদি মোক লাগে আৰু তেতিয়াহ'লে তেওঁলোকৰ পৰা মই সংগ্ৰহ কৰিম। সেইটো কাৰণে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ সকলোখিনি কথা। খুব সুন্দৰ ধুনীয়া ফুল, গোটেই দিনটো সন্ধিয়ালৈকে ৰঙা হৈ থাকিব, আৰু পুৱা হ'ল ৰাতি মৰহি যাব, আকৌ পুৱা আকৌ পাহি মেলি উঠিব বুলি কৈছে। এয়া হৈছে ব্ৰিকিন বুলি কয়। কাৰোবাক লাগিলে মোৰ সৈতে আগতীয়াকৈ যোগাযোগ কৰিব লাগিব, তেতিয়াহে মই আনিম এই ফুলটো। দাম বহুত বেছি। ব্ৰিকিনৰ প্ৰাইচ হৈছে, এয়া হৈছে ব্ৰিকিন, ইয়াক সকলোৱে চিনি পোৱা এটা পাতৰ সদস্য থকা এগ্লোনিমাৰ দৰে প্লাণ্ট, ব্ৰিকিন প্লাণ্ট। আৰু ইয়াৰ পাততেই ব্ৰিকিন সৌন্দৰ্য আছে, কেৱল খাচ নহয়। ইয়াক আপুনি বেলকনিত ৰাখিব লাগিব, ডাইৰেক্ট ছানলাইট প্লেচত ব্ৰিকিন কেতিয়াও নাৰাখিব, ইনডাইৰেক্ট ছানলাইট প্লেচত ৰাখক, গ্ৰীণ হাউচত ৰাখক, বেলকনিত ৰাখিব পাৰিব, আৰু কেতিয়াবা লিভিং ৰুমত ডেকৰেশ্যন কৰিবৰ কাৰণে ৰাখিব। এয়া হৈছে লৰোপেটলাম, লৰোপেটলাম যাক চাইনিজ ফিংগি বুলি কয়। ইয়াক কাটিঙৰ পৰা লগাব পৰা যায়, কাটিং কৰি লগাব পৰা যায় ডাল কাটি। আৰু এতিয়া হিবিস্কাছবিলাক মই ফুলা ব্যৱস্থা কৰিম, তেতিয়া আপোনালোকৰ লগত মই ইয়াৰ ধুনীয়া ধুনীয়া ৰংবিলাক দেখুৱাম। মোৰ পৰা বগেনভেলিয়া সংগ্ৰহ কৰিব পাৰে, ধুনীয়া ৰং দুটামান আছে, বেছি নাই তথাপি আছে। এতিয়ালৈকে ফুলা আৰম্ভ কৰা নাই, 2 এটা আৰম্ভ কৰিছে ফুলা বগেনভেলিয়া। আৰু যেতিয়া গোটেইখিনি ফুলিব তেতিয়া আপোনালোকৰ লগত পুনৰ মই শ্বেয়াৰ কৰিম। পইনচেটিয়া সাজু হৈছে, আৰু পইনচেটিয়া ৰুবলৈ এতিয়াও হোৱা নাই, কিন্তু কাটিংবিলাক সাজু হৈ গৈছে। এয়া হৈছে ইণ্ডিয়ান ক্লক ভাইন, মোৰ যিজোপা মাডাৰ প্লাণ্ট ইণ্ডিয়ান ক্লক ভাইন ফুলিবলৈ কলি পৰিছে আহিছে। এয়া হৈছে ইণ্ডিয়ান ক্লক ভাইন, কাৰোবাক যদি লাগে আপোনালোকে ল'ব পাৰে, দাম বেছি নহয়, 110। খুব সুন্দৰ ধুনীয়া ইণ্ডিয়ান ক্লক ভাইন, যেতিয়া আমি অসমীয়া মানুহবিলাকে ইয়াক ফুলৰ সজ্জা বুলি কয়, আৰু লেডিজ শ্লিপাৰ বুলিও জনাজাত, লেডিজ শ্লিপাৰ বুলিও কয়। আৰু ইণ্ডিয়ান ক্লক ভাইন নেমটো বেছি পপুলাৰ। এয়া হৈছে আমবেলাটি যাক চফেলেৰা বুলি কয়। এয়া হৈছে ভেৰিগেটেড পিচ লিলি, এয়া হৈছে ভেৰিগেটেড পিচ লিলি, খুব সুন্দৰ ধুনীয়া পাতৰ ভেৰিগেটেড পিচ লিলিটো, যিটো ডাৰ্ক গ্ৰীণ পাতৰ সেইটো সকলোতে পোৱা যায়, কমন প্লাণ্ট হৈ পৰিছে, কিন্তু এইটো ভেৰিগেটেড পিচ লিলি বহুতে অৰ্ডাৰ কৰি আছিল, সেইটো বাবে মই সাজু কৰি ৰাখিছোঁ। যদি কাৰোবাক লাগে মোৰ সৈতে যোগাযোগ কৰিব পাৰে, ভেৰিগেটেড পিচ লিলি। আৰু এয়া হৈছে ইয়াৰ সৰু সৰু 3-4টাকৈ কাটিং মই সাজু কৰি ৰাখিছোঁ, নামটো এতিয়া পাহৰি গৈছোঁ। ইয়াৰ পুলি পাব, খুব ধুনীয়া সুন্দৰ পিংক কালাৰ ফুলে,
যদিও ভাইন ভাইন হলেও কিছুমান ফুল খুবই সুন্দৰ ধুনীয়া দেখা যায়। ফুল মই মোৰ ওচৰত বেছি নাৰাখোঁ, যিখিনি ৰাখোঁ আনকমন ৰাখিবলৈ চেষ্টা কৰোঁ। এয়া হৈছে ৰেড ব্লিডিং হাৰ্ট, বহুতে কৈ আছিল দুই তিনিজন ব্যক্তিয়ে, সেইটো কাৰণে মই সাজু কৰি ৰাখিছিলোঁ। যদি কাৰোবাৰ ওচৰত কিবা ফুল নাই তেতিয়াহ'লে যদি লাগে মই সাজু কৰি দিব পাৰোঁ, আপোনালোকে মোক মেছেজ কৰিব। ইয়াৰ ব্লু ডেইজ খুব সুন্দৰ ধুনীয়া ফুল, পেনিয়েল প্লাণ্ট এনিটাইম ফুলি থাকে। এয়া হৈছে ইন্দ্ৰমালতী, আমাৰ অতি মৰমৰ ক্ৰিচেণ্থেমাম। এতিয়া সাজু কৰিছোঁ, পলিবেগত বিক্ৰীৰ কাৰণে সাজু ৰাখিছোঁ, নিজৰ কাৰণেও ৰাখিছোঁ। আৰু আপোনালোকে যদি কাৰোবাক পুলি লাগে, কাটিং লাগে, তেতিয়াহ'লে মোৰ সৈতে যোগাযোগ কৰিব পাৰে, ইন্দ্ৰমালতী কাটিং। আৰু এতিয়া ইন্দ্ৰমালতীত খুবেই পোকে ধৰা দেখা যায়, সৰু সৰু নতুন কোমলীয়া পাতত ক'লা ক'লা পোকে আক্ৰমণ কৰে, সেয়া তাৰ পৰা বচাই ৰাখিবলৈ চেষ্টা কৰক যিমান পাৰে। ইয়াত কীটনাশক স্প্ৰে' কৰিবই লাগিব, আৰু গুৰিত কেতিয়াবা ফাংগাছো লাগে, তেতিয়া ফাংগিচাইড পানী 5 লিটাৰ পানীত এচামুচ দি গুলি মাজে সময়ে দি থাকিব। আৰু পোকে আক্ৰমণ কৰাৰ আগতেই ইয়াত ইনচেক্ট কিলাৰ স্প্ৰে' কৰিবলৈ চেষ্টা কৰক। যিকোনো ইনচেক্ট কিলাৰ দিলেও হ'ব, কিন্তু অতিৰিক্ত পানী 10 লিটাৰ পানীত মাত্ৰ 5 টোপাল পানী লিকুইড দিব, 10 লিটাৰ পানীত 5 টোপাল লিকুইড দিলেও হ'ব, কেতিয়াও অভাৰ নিদিব। তেতিয়াহ'লে উপকাৰ হোৱা চাই অপকাৰ হ'ব, আপোনাৰ ফুলজোপা নষ্ট হৈ যাব। কাৰণ অতি কোমলীয়া কোমল পাতত বেছি কাহা কৰি কেতিয়াও দৰৱ স্প্ৰে' নকৰিব। আজিলৈ আহোঁ, পুনৰ লগ পাম। এয়া নানা ৰঙী একিমিনিচ মোৰ ওচৰত পাব সুলভ মূল্যত। আজিলৈ আহোঁ, পুনৰ লগ পাম নতুন ফুল লৈ, নতুন টিপছ লৈ। ধন্যবাদ থাকিল ভিডিঅ'টো চোৱাৰ বাবে। পুনৰ লগ পোৱা আশাৰে ধন্যবাদ।